नमस्कार बंधु बान्धवी सकल आज आपनालोकर बाबे एटी ब्रेकफास्ट रेसिपी लई आइलो ए रेसिपी तो साइ जदि आपनालोके ভাল পাই তেতে ভিডিওটো এটা লাইক কৰিব কমেন্ট কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীৰ লগত ভিডিওটো শেয়ার কৰি দিব আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই তেতিয়াহলে সাবস্ক্রাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব তেতে আহকচোন আপেল পেনকেক কেনেকৈ বনালো চাই লওঁ ইয়াৰ বাবে আপেল এটা পেষ্ট বনাই ল'ব লাগিব ময়দা 1 কাপ ল'ব ময়দার সলনি আপোনালোকে আটাও লব পাৰে চেনি আধা কাপ লব আৰু বেকিং পাউডার আৰু ভ্যানিলা এসেন্স লাগিব এতিয়া এটা বাটিত ময়দাখিনি দি দিব বনাই লোৱা আপেলৰ পেষ্টখিনি দি দিব চেনিখিনি দি দিব তাৰ পিছত অলপ পানী দি ভালকে মিশ্রণটো রেডি কৰি ল'ব লাগিব ভালকে মিশ্রণটো পানীৰ হৈতে রেডি কৰি ল'ব যেতিয়া লৈকে মিহি নহয় তেতিয়া লৈকে ফেটি ল'ব এতিয়া সৰু চামচৰে আধা চামচ বেকিং পাউডাৰ আৰু কেইটুকুৰমান ভেনিলা এসেন্স দি দিব আৰু ভেনিলা এসেন্স আৰু বেকিং পাউডাৰ দিয়াৰ পিছতো ভালকে মিশ্রণটো ফেটি ল'ব এতিয়া পেন এখন গৰম হবলৈ দি তাত ৰিফাইন তেল দি দিব আৰু তেলখিনি যেতিয়া ভালকৈ গৰম হ'ব তেতিয়া হেতাৰে অলপ অলপ মিশ্ৰণ দি দিব আৰু ভালকৈ বহলাই দিব যেতিয়া তলৰ পৰা সিজি আহিব তেতিয়া ওলটাই দিব আৰু কাখেৰে পুনৰ অলপ ৰিফাইন তেল দি দিব দুইটা পিঠি ভালকৈ ৰঙচুৱাকৈ ভাজি ল'ব লাগিব এয়া দেখিলেনে ইমান ধুনীয়াকৈ ভজা হৈ গৈছে ঠিক তেনেকৈ আটাইকেইখন পেনকেক বনাই ল'ব এয়া আপেল পেনকেক ৰেডি হৈ গ'ল মোৰ এই আপেলৰ পেনকেকৰ ৰেচিপিটো চাই যদি আপোনালোকে ভাল পালে তেন্তে ভিডিঅ'টোত এটা লাইক কৰি দিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকৰ ওচৰত উপস্থিত হ'ম আজিলৈকে আহিছোঁ ধন্যবাদ।